বেছিদিন নাই বন্ধ হ'ব উবেৰ লগে লগে কৰ্মহীন হৈ পৰিব লক্ষাধিক লোক অসমতো টেক্সি সেৱাৰে জীৱিকা উপাৰ্জন কৰা হাজাৰৰো অধিক যুৱকে হেৰুৱাব কাম অন্তহীন বিতৰ্কৰ পিছত ভাৰত ত্যাগ কৰিবলৈ উবেৰে সিদ্ধান্ত লৈছে পৰ্যায়ক্ৰমে সকলো ৰাজ্যতে উবেৰৰ সেৱা বন্ধ কৰাৰো ইংগিত দিছে বহুজাতিক প্ৰতিষ্ঠানটোৰ নেতৃত্বই কেইবাখনো দেশত এডভিত্তিক টেক্সি সেৱা চলোৱা উবেৰৰ চি ইঅ' দাৰা খচৰুৱা চাহীয়ে দিছে ভাৰতত্যাগৰ ইংগিত তেওঁ স্পষ্টভাৱে মন্তব্য কৰিছে ভাৰতেই উবেৰৰ সবাতোকৈ জটিল বজাৰ চি ইঅ'জনৰ মতে ভাৰতীয় গ্ৰাহকে সদায় কম দামত উন্নত সেৱা কামনা কৰে কোনো সময়ত আনকি ভাৰতৰ উপভোক্তাই বিনামূলীয়াকৈ সেৱা ব্যৱহাৰ কৰিবলৈ বিচাৰে ফলত উবেৰৰ দৰে প্ৰতিষ্ঠানৰ ব্যৱসায়িক নীতি বিফল হয় অৱশ্যে দুহেজাৰ একৈছ দুহেজাৰ বাইছ চনত প্ৰায় পাঁচশ কোটি টকা লোকচানৰ পিছত উবেৰ ইণ্ডিয়াৰ অৰ্থনৈতিক অৱস্থা উন্নত হৈছে ক্ৰমে কমিছে ঘাটি তথাপি ভাৰতক নিৰাপদ বজাৰ হিচাপে প্ৰতিষ্ঠানটোৱে গণ্য কৰা নাই ব্যৱসায়িক আৰ্হি অনুসৰি উবেৰে প্ৰতিটো স্তৰৰ উপভোক্তাৰ বাবে একেধৰণৰ সেৱা আগবঢ়াই আহিছে কিন্তু ভাৰতত দৰিদ্ৰ আৰু মধ্যবিত্তৰ বাবে যুগুত কৰিবলগীয়া হৈছে পৃথক আঁচনি ফলত উবেৰ বিফল হৈছে গুৱাহাটীতো উবেৰ সেৱাক লৈ চলি আছে বিবাদ চালকে প্ৰাপ্য মজুৰি নোপোৱাৰ অভিযোগত বাৰম্বাৰ প্ৰতিবাদ কৰিছে শেষত এতিয়া ভাৰত ত্যাগৰীৰ প্ৰস্তুতি চলাইছে কুবেৰে